गरम भागे सिम्पलके आशा करूँ आपन सकोरे भल और इतना हल इविनिंग पाँचा बजि से आज भाई ब्लग मैं भाई बोले ब्लग करूँ ने नको तो इन दिन करा ना मैं बोलो बोल आज करूँ एवको कलो ब्लग एक तेज़ आज रेसिपी दो मानू बनम रेसिपी मैं माशर रेसिपी बनम और चिकेनर और देखिए अपने और एक गाँव भल ना गाँव भल ना गम पासी न तो इतना कमप्लीट भल पाल अलमान कानर विष तो भल हल बट तथा इतना कान ताल खा आज गुम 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 करो भल्क इंटिक देखा लगे कि लकडाउन हो डॉक्टरों तैनक इन ना बाहर जाने इतना सब डिस्ट्रिक्ट बंध हो बहुत दिगदारो तो चाओ जी खुल देखा और वैक्सीन लगे कि मोर ज्वर उठिले दी गाड़ी सेदिनाखन जो मैं कैसी ज्वर उठिले ज्वर इतना कमप्लीट भल हल मोर ते बोलो इतना इविनिंग स्टार्ट करूँ तं फार्ष्ट मैं बेटाक इविनिंग नाश्ता तो दु लगे तार पास आक मोर निजर वर्कआउट खी आ बॉइल चिकेन पिछे एर हाथ बनाले बेसि भात पाए बाकी फिश हल लोकल चिकेन हल ब्रॉयलर ब्रॉयलर खिनि आज नबनाओ दे प्लीज मैं लोकल चिकेन और फिश बन दी तुम्हें बनवा और क्या कबा निकी तुम पेट तो ऊल्पेट इतना सरपा स्टार्ट लगे तक सुद नुमक नेदेखा सोटो जान कि खबा सो क्या हेरी खबा सूजी का चिल्ला तो ना खाए सूजी का चिल्ला खुआ मैं धुनिया के बना दी हेल्दी हो ना खाए तो डांगर तो को सूँ एहत मैंने नकब इविनिंग सबसे डांगर प्रब्लेम इविनिंग मैंने मैंने ऑन टाइम नहलो इविनिंग टाइम एहतक क्या स्पेशल लगे और मैंने तेज बोलो डांगर तो सूँ देहा की खाबा सूजी का चिल्ला खाबा निकी ना ना दुईटा ना खाए तेने की खाबा एक ग्रेनोला ने सा उपाय ना मैं क्या बना रब देखो ये तो समस्या मैंने जुजिबले टाइम लगे अलग पीछे इटे कब इटो खाओ इटे कब इटे खा दुटा मैंने कब तार पास दुटा कथा हम तार पाते मैं माकक कन्फर्मेशन दी मा मैं यू खाम अमिता लगे दुनिया से गजा इन सपर एजोपा अमिता अमिता गस रुसे और नेमु गस देखी से नेमु लगे ढेर नेमु आस मैं देखा रोफाले गई
এয়া নেমু এজোপা আমি যেতিয়া প্ৰথম প্ৰথম এই যেতিয়া এই এই হাউচিংৰ এই কোৱাৰ্টাৰটোলৈ আহিছোঁ তেতিয়াই মানে ৰুৱা মানে মোৰ পাপাই দিয়া বহুত ডাঙৰ সেইফালৰলৈকে আছে বহুত দূৰলৈ গোটেই গোটেই এই ফেঞ্চিংখিনি গোটেই এৰিয়াটো নেমুৱে ভৰ্তি তো নেমু বৰ্তমান আমাৰ এইটো বাৰ মাহে লাগে এইখিনি নেমু আমাৰ বাৰ মাহে লাগে পাপাই দিয়াতো পাপাই দিয়া সঁচ কেতিয়াও বেয়া হ'ব নোৱাৰে ন পাপা তো সেইকাৰণে আমাৰ কিনিবলগীয়া নহয় মানে নেমু ইয়াতে হৈয়ে যায় আৰু এইখিনি দিয়ে আৰু বহুতক দিবও পাৰোঁ আমি চবেই কিছুমানে লৈও যায় খুজি পিনে ভালো লাগে ঘৰৰ বস্তু খায় আৰু নেমু কাৰণে মোৰ ৰাতিপুৱাটো সদায় লাগেই তো সেইকাৰণে সেইটো পইচাও বাচি যায় আৰু কি মজা ন গাইজ মই আৰু এটা বস্তু দেখাইছোঁ দেই এইখিনি দেখিছা নাই এইখিনি যে মোৰ পুতলা গোটেই দলখিনি এই দল তেনেকুৱা আৰু আছে এক কাৰ্টুন আৰু সোমাই আছে মই গোটেইখিনি ধুব লাগিব আৰু এটা এইটো এইটোতো পূৰা বাহিৰত একচুৱেলি আমাৰ থবই জেগা নাই ন কোৱাৰ্টাৰত বহুত দিগদাৰ হয় এইটো দলটোও ধুব লাগিব ভাবিছোঁ কাইলৈ ধুম বুলি আৰু তুমি ক'ত যোৱা মই চক্ৰ মাৰি আহোঁ এক চক্ৰ মানে ক'ত পাক এটা মাৰি আহা পুলিচে দিব তোমাক বেট লগাব যোৱা ভালকৈ যাবা চাহ নোখোৱা অ'কে পানী পৰি আছে নেকি দাদা নাই দাদাৰ মই লেপটপটো চাইছো আৰু সি গ'ল গেম আনিবলৈ কাৰণে গ'ল ডাঙৰটো তো গেম আনিবলৈ কাৰণে তাৰ নাজানো কি গেম এহেঁতৰটো ইয়াই দেখিছে ন লকডাউনৰ পৰা মানে চব বৰবাদেই আৰু হৈ গ'ল পঢ়া শুনা তো কৈছোঁ ঠিক আছে হ'ব দে কৈছে মা পটকে যাওঁ বাপেকো কৈছে বাৰু লগত আৰু পুৰা হেণ্ড গ্লাভছ আৰু মাস্ক পিন্ধাই পঠিয়াইছোঁ ওচৰতে গৈছে আৰু আহিবই অহাৰ পিছত তেহেঁতক খাব দিব লাগিব তো মই সেইকাৰণে ভাবিছোঁ প্ৰথমতে আগতে মই ৱৰ্কআউটটো কৰি লওঁ আৰু সেইকাৰণে মই ৰেডি হৈ ল'লোঁ এতিয়া যাওঁ ৱৰ্কআউটটো কৰি লওঁগৈ আৰু এতিয়া মোৰ ৱৰ্কআউট ডান ফাইনেলি মই ৱৰ্কআউট ডান কৰিলোঁ আৰু মই য়োগাও কৰোঁ সেইকাৰণে তলত বহি পিনেও কৰিব লাগে এখন তো এতিয়া যাওঁ আৰু বহুত জোৰ বৰষুণ দি আছে বাহিৰত তেন্তে ইহঁতৰ কাৰণে মই এতিয়া চাটপাটাই কিবা বনাব লাগিব ইভেন মোৰো খাবলৈ মন গৈ আছে বহুত চাটপাটা তেন্তে বলক কি বনাম চাবগৈ বলক তেন্তে লোকেল চিকেন বনাবলৈ কাৰণে মই সৰু এটা পিঁয়াজ এনেকৈ কাটি লৈছোঁ আৰু সেয়া মিক্সিত দিম এতিয়া নহৰু কেইফুটমান আদা এটুকুৰা সৰু চাই আৰু এয়া হ'ল মই গোটা জিৰা ধনিয়া আৰু শুকান জলকীয়া মই গৰম পানীত তিয়াই ধুই মেলি এনেকৈ টুকি থৈছিলোঁ সেইখিনিও একেলগে পিচি দিম হৈ গ'ল আৰু যিখিনি বাকী আছিলে মই পানী দি পিনে অকণমান ঢালি লৈছোঁ এতিয়া ইয়াত দিম মই হালধি আধা চামুচ দিছোঁ মই হালধি বেছি নিদিওঁ তাৰপিছত দিছোঁ নিমখ আৰু দিছোঁ জালুক এক চামুচ পিচি থোৱা মই ঘৰত পিচা জালুক হয় দেই এয়া ঘৰৰ জালুক হয় মই এনেকৈ পিচি থৈ দিওঁ এনেকৈ টেমাত পিচি থৈ দিওঁ আৰু মছলা নিদিওঁ কেলে কি লোকেল চিকেন বনাইছোঁ যিহেতু অলৰেডি জিৰা আৰু গোটা ধনিয়া আছেই দুইটা আৰু হালধি দিছোঁ আৰু অকণমান জলকীয়া গুড়ি দিছোঁ বছ সিমানে আৰু নিমখ দিছোঁ তাতকৈ বেছি দিলে আৰু টেষ্ট নাপাব একদম ঘৰুৱা ষ্টাইলত বনাইছোঁ খায়ো ভাল লাগে আৰু এয়া পিঁয়াজ লৈছোঁ মই মিডিয়াম চাইজৰ ডাঙৰ ডাঙৰ দুটা তেল গৰম হৈ গ'ল এতিয়া মই দিম ইয়াত দেখিলা তেজপাত তেজপাতটো গৰম হোৱাৰ পিছত মই ইয়াত দিম পিঁয়াজখিনি পিঁয়াজখিনি ভালকৈ ভাজিব একদম ৰঙচুৱাকৈ তেতিয়া ভাল লাগে পিঁয়াজখিনি মোৰ ফ্ৰাই হৈ গ'ল এতিয়া দিম মই মছলাখিনি মছলাখিনিও ভালকৈ ভাজিব যাতে মানে তেলটো চব বেলেগ হৈ যাব আৰু তেলখিনি বেলেগ হ'লে যেতিয়া পূৰা ভালকৈ ভজা হ'ব তাৰপিছতে মাংসখিনি দিব
देखे पेरा मसला खुद भाग भजा हो गल तल तो बेर हो गल इतना मैं माँख खुद दी पार मुठते मसला तो जिम्मे भाजिब सीमें भल इतना इतने मैं चिकेन खुद दिल आलू आलू नलू सबे भल पा भल्के भाजिल माँखि इतना ढकन मारि दीम मैं कम से कम दस पंद्रह मिनट कारण मैं ढकन मारि दीम तक आको मैं चाम इतना सीजिबले इतना तेज बनाम मैं पालीकटार कारण पेनकेक और पेनकेक मानने दूटा डिसाइड कर पेनकेक खा मैं लैसो मैदा मैदा जिमान लय लगे अपने क्वान्टिटी हिसाब मैं दूटा तीन कारण बनाई तो इं लो अलग बेकिंग सोडा दूँ तपत आपनर मैं दीम इतना चेनी चेनी आंदाज मते दी पे जिमान खाए किमान तो दिबो पारे तो मैं मिठा भल पाए कारण मैं दीसू बेसिके तपत दीम इतना निमख अलग अकमख दीसू तपत लैसो मैं दीम दूटा लैसो दूटा इतना दिल और दीम आपनर गाखिर तपत ये भल्क मिला लगे के मिला पूरा एकदम मिहिके जो गुटा गुटी कटो नाथक गाखी अलग कम से अकूँ मैं बेहद हो गल देखी से कि धुनिया आने के हम लगे खाने बेस भल है टेबल तेते फ्राई करूँ पेनकेक्स खिमी तो मोर पेन गरम हो गल मैं इतना दीम अलग बटर बेसि ना दे अलग पीछे आको दीम बटर किसान निदिले मैं कि खाने टेस्ट तो बेसि है तो अक डांगरक दीम मैं एखन एखनक बनम जीता मैं डांगर डांगरक दी इतना तलफाले पूरा सीजिबले दीम तलफाले निसिजाले यू मैं उल्टा निद मानने जीतने की तलफाले भल्के ना देखे सर सरक बबल ऊल्स एने के पूरा बबल तो सब फाले ऊल लगे तीन गम पा तलफाले और अलग फुल देखी से पूरा धुनिया के फुलिले इतना मैं ये उलटा दी पिठा बुलिओ कहत कि मानने इन स्टाइल कबले गए पेनकेक्स और तो इतना मैं और अलग बटर दीम जैसे तलफाले ऊल खाने बेसि भल है मैं इन नाखाओं इतक लगे और मुझे बटर तो हमें भल पाए ला छो खाए अलग मिठा अलग निमखिया खा टेस्टी लगे एपत इतना मैं अलमान मजल हानि जिमान मिठा खाए दी पे तपत मैं इतना अलग ड्राई फ्रूट्स मैं इतना कजू और अकमान हेरी पिस्ताचू एलमंड एलमंड सजा दी जी दी पे ड्राई फ्रूट्स अपने के जी घर थके दी पे तपत खा सब पेनकेक चाओ मोर चिकेन खी की अवस्था अलग और दस पंद्रह मिनिट मान थ भाजीम तपत पानी दीम इतना अलग फ्लेम तो अलग मीडियम दीम एकदम लो आसे न मैं इफाले काम करो इतना मैं अक बढ़ा दीम गेस बढ़ा दिल ढाकन मार दिल हो जा तक चामुच एन लगे ये तो मोर डांगर कारण रेडी कर दिल हो जाबा तक दूंगे कि मैंने कल पास्ता खी मैं बनाई रेसिपी मोर चेनेल चाह पारे दे गाइज कल बनाई व्हाइट सॉस पास्ता आज इतना तो फ्रिज थे एने कि मोर रेसिपी तो आगे चाह पे देहा तुम माँ भजा हो गल पूरा भल्के तल तो पूरा सेपरेट हो गल इतना मैं इतना पानी पानी मैं बेसिके दीम के लिए मैं जूम कर पूरा उतल तो जो लोकल कूकुरा खाले और सदा रस तो उलिया दु लगे कहटे भिटामिन थके पानी दी दी पूरा उतलम कम से कम इतना बीस मिनिट मान मैं उतलम ढाकन मारि इतना आको ढाक दी मैं बीस मिनट मान बीस मिनट ना पंद्रह मिनिट के लिए चाह लगे मैं आको और एक मोर हजबेन्डर और
এফালে সাউতে তলফালে আপোনা লাগি হইলে এ কোন হয় বাটার অলপ দি দিব লাগিব কি দিছা এটো খানা দিছা ব্রেড মাংস জোল এটো ব্রেড আর অকো স্যুপ দি দিছে এও হেৰি কি কইছো ইটা কি বনাও ফিশ বয়েল চিকেন হোল প্যানকেক খালা ও তুমি খুয়াই নাই তুমি টেস্ট কৰা আগো কেনে কৈছে খাইছো আমু কোয়া আগো ও মেইন মানুজনে কোয়া নাই হয় নাই লাসৰ গিতাটো কয় ন মই দেখালু ন দেখালা অ তুমি খালি খাই এবাৰ টেস্ট তুমি টেস্ট কৰি দেখুৱা অ বয়া হাসানে মাস্তি ভাত না খাওয়া দুজনে নহব মই আকো বয়েল ফিশ বনাবলে আছে লোকাল চিকেন বনাই আছো লোকাল চিকেন এমানকে খালা কা ওয়েট তো কেনে যাব মই না খাওয়া মই খাবো না আমার গাও ধোনা আমি কিবা লাগিছে মই বহুত কিবা লাগিছে ভাইখানে মই গাটো ধুই লব লাগিছে মিঠা মিঠা আছে মই না খাওয়া না খাও এটা তোমাক খাওয়া না আমি দেখাইছো বেশি খাবো না মানে আমি মিঠা তো খাওয়া গাম কিন্তু মই নিমখটো বেশি ভাল পাও অলপ নিমখ দিছো তো এক সেকেন্ড এনে গাইস জানাবো দে মোক আল্টিমেট এটো মানে আলটিমেট টেস্ট মানে ও জানাব না পাহিব বলি কই দিয়া লকটা এটো দি দিবলে লাগিবই ন লাইক শেয়ার কমেন্ট এটো করিব দে কিন্তু দি আর মুক রেসিপি কিটা কথা জানাব আর বয়েল ফিশ তো বাকি আছে এটা বনাই আছো সাবো ম খাই লও কি দিয়া আর তুমি খাই লও আর মই গাসা ধুই খাম এবার বনাম বয়েল ফিশ আর বয়েল ফিশ কানে মই নহরু এ কেফুট মান লৈছো আর আদা অকমান তার পিছত মই লম এয়া শুকান জলকীয়া মই ইয়াৰ মাজৰ গুটিখিনি উলিয়াই পিনে মই গৰম পানীত তিয়াই ভালকে ধুই এনেকে লৈ লৈছো মই চাৰিটা পাঁচটা মান লৈছো বেছি লোৱা নাই জ্বলা খাবলৈ মন নাই মানে এনে কালাৰৰ কাৰণেহে লৈছো এইখিনি মই গুটিখিনি পিচি লওঁ তেন্তে ফিছ বইল কৰিবলৈ কাৰণে মই ইয়াত অলপ নিমখ লৈ লৈছো আগে আৰু অকণমান নাম মাত্ৰ আৰু বেছি নহয় দেই অলপমান মিঠাটো অলপমান দিছোঁ অলপ তো এইখিনি মই ভালকে সানি ল'ম তো এতিয়া মাছ পিস দি দিছো এতিয়া মই গ্রিল কৰি দিম এয়া দেখিব পাৰিছে হৈ গল মোৰ চিকেন আৰু আপোনালোকে ইয়াতকে ডাটকেও ৰাখিব পাৰে গ্ৰেভিটো আৰু বা পনিয়াকেও ৰাখিব পাৰে যিমানটো খাইটো আপোনাৰ কথা কেলেকি আজি আমি জুল খাম বুলি ক'লে হেও মানে তো সেইকাৰণে মানে মই অলপমান এনেকৈ থৈছোঁ পনিয়াকে এতিয়া দি দিম লাষ্টত ধনিয়া হৈ গল আৰু একো উতলাব নালাগে এটা নমাই থৈ দিম আৰু মই মিলাই দিলোঁ এয়া দেখিছে ন কালাৰটো লোকেল মুৰ্গী তো খালি ইয়াত অকল নহৰু আদা পিঁয়াজ আৰু গোটা জিৰা ধনিয়া আৰু শুকান জলকীয়া আছে আৰু জালুক পাউডাৰ বচ বেলেগ একোৱেই নাই কিনা বাহিৰৰ মচলা নাই আৰু খায়ো ভাল লাগে এনেকৈ মুঠতে এনেকৈ যদি খাই চাবচোন গৰমত বিৰাট ভাল লাগে চিম্পলকৈ গ্ৰিল হৈ গ'ল এতিয়া মই কি কৰিম ষ্টিকত ভৰাম ষ্টিকত ভৰাই পিনে অলপ পুৰিম গ্ৰিল কৰিলে কি হয় পানীখিনি পূৰা শুকাই গ'ল আৰু আপোনাৰ ধুনীয়া হৈ গ'ল এতিয়া সিজাব নালাগে জাষ্ট অকণমান এনে পাঁচ মিনিটমান কৰিলেই হ'ল তাৰপিছত মই দিম ষ্টিকত ভৰাম ষ্টিকত দি পিনে মই এতিয়া জুইত পুৰিম এনেকৈ পুৰি ল'ম বেছি পুৰিব নালাগে অলপ অলপ পুৰিলেই হ'ল যাতে মানে গোন্ধটো মানে সোমালেই হ'ল আৰু পুৰা গোন্ধটো তেতিয়া খাই বেছি মজা লাগিব গোন্ধটো আহিলেই হ'ল আৰু অকণমান পুৰা পুৰা গোন্ধটো আহিলে খুব ভাল লাগে খাই তো হৈ গ'ল এতিয়া মই ইয়াত মাছ কেপিচ উলিয়াই লৈছোঁ যোনটো কেৰাহীত বনাম দিলোঁ কেৰাহীত দিয়াৰ পিছত মই এতিয়া ইয়াত দিম পানী মাছকেইডোখৰ দুখকৈ দিলেই হ'ব তাৰপিছত যি যি দিব লাগে মই ক'ম তো পানীখিনি যেতিয়া উতলটো আহিব তেতিয়া মই ইয়াত দিছোঁ অলপ নিমখ নিমখ আপোনালোকে সোৱাদ অনুসৰি দিব কিমান চাই ল'ব কিমানটো আপোনালোকে ৰাখে মই বেছি পনীয়া নকৰোঁ বাৰু তাৰপিছত দিছোঁ পিঁয়াজ পিঁয়াজ আপোনালোকে মই এতিয়া সময় নহ'ল একচুৱেলি পিহনাত ভালকৈ পিহি ল'লে বেছি ভাল হয় কিন্তু এতিয়া কাটিয়েই লৈছোঁ বিলাহী এতিয়া দিম বিলাহী পিঁয়াজ দিলোঁ এতিয়া দিম বিলাহী সেইখিনি ভালকৈ উতল হ'ব দিওঁ আৰু লগতে মই যে পিচি থৈছিলোঁ যে আপোনাৰ মচলাখিনি মচলা মানে নহৰু আদা আৰু ৰংগুৰিখিনি এইখিনি এয়া দি দিম তাৰপিছত অলপ দেৰি এইখিনি উতলটো আকৌ আহিব দিম এইখিনি উতলাৰ পিছত মই এইটো দিম এইটো একচুৱেলি তুলসী পাত নহয় এইটো নাগা স্পাইচেছ বুলি ক'লেও বেয়া নহয় মানে এইটো ইয়াত নাপায় মই ৰুই লৈছোঁ মই অৰুণাচলৰ পৰা মোৰ হাজবেণ্ডে আনি পিনে মোৰ ঘৰত ৰুই লৈছোঁ এইটো বহুত পাবলৈ দিগদাৰ এইটো ইয়াৰ যোনটো মানে গোন্ধটো বহুত ভাল হয় এইটো এটা কাইণ্ড অফ হাৰ্বছে হয়
এইখিনি কিছুমানে শুকুৱাই পিনেও থৈ দিয়ে বহুতে তো মই মুখত আছে কাৰণে মই ফ্ৰেছ লৈছোঁ আৰু কেঁচা জলকীয়া লৈছোঁ আৰু লগত আপোনালোকে মসুন্দৰী পাতো লাগিব মসুন্দৰী পাত সিঙা নাই মই সিঙি আলু ৰ বৈটা কওঁতে মনত পৰিলে এইটো লাগিব আৰু মসুন্দৰী পাত দুখিলামান লাগিব এয়া দেখিব পাৰিছে মসুন্দৰী পাত ইমান সোপা আছে তো মই ইয়াত বেছি নালাগে দুই তিনি খিলামান হ'লেই হ'ব ভয়ও লাগে ৰাতি হ'ল ন এতিয়া জোক ওলাই বুলি ভয় লাগে সেইকাৰণে ভালকৈ চাই লৈছোঁ বেছি নালাগে দুই তিনি খিলামান হ'লেই হ'ল হৈ গ'ল বৰষুণো দিছে ন এতিয়া জোকৰ বতৰ ভয় লাগে বিৰাট তো এতিয়া মই আকৌ বেলেগ এটা মচলা মানে সেইটো লাষ্টত দিম যে এইখিনি আদা নহৰু অকণমান অকণমান লৈ লৈছোঁ তাৰপিছত এয়া দিম মসুন্দৰী পাত কি খিলাম তাৰপিছত দিম আপোনাৰ এয়া সেইটো কৈছিলোঁ যে পাতটো সেইটো তাৰপিছত এটা কেঁচা জলকীয়াও দি দিছোঁ লগতে ধুনীয়া গোন্ধটো আহিবলৈ কাৰণে এইখিনি মই খুন্দি ল'ম ভালকৈ এয়া দেখিব পাৰিছে ৰংটো কি ধুনীয়া আছে আৰু অলপ উতলিব দিম এতিয়া মই দি দিম সেই পিচি থোৱা সেই মচলাখিনি এইখিনি চব দি দিলোঁ আৰু অলপ উতলিব দিম তাৰপিছত দিম কেঁচা জলকীয়া কেঁচা জলকীয়া আৰু অকণমান পিছত দিম নহ'লে লগতে হ'লেও দি দিব পাৰে মই দিয়ে দিছোঁ আৰু আমনি লাগিছেগৈ আৰু খাওঁ খাওঁ লাগিছে তো এইখিনি উতলি লওক অলপ পিছত দিলে মানে কি গোন্ধটো ভাল হয় আৰু বেছিকৈ ফালি নিদিব যদি জ্বলা খাই দিব পাৰে মই জ্বলা নাখাওঁ কাৰণে মই পূৰা ফালি নাই দিয়া এনেহে দিছোঁ তো এইখিনি অলপ আৰু অলপ উতলক তাৰপিছত লাষ্টত এটা যোনটো মেইন বস্তু আছে সেইটো দিম আৰু এইটো হ'ল আচল মেইন বস্তুটো বুলি কৈছিলোঁ যে এইটো তো মই খৰিচা লৈছোঁ এইখিনি ঘৰুৱা খৰিচা হয় মই ঘৰতে বনাই থোৱা আছিলে আৰু যদি কোনোবাই খৰিচা নাখায় তেন্তে এইটো কমপ্লিট অপশ্যনেল হয় খৰিচা নিদিলেও একো নহয় তথাপিও টেষ্টটো বেয়া হৈ নাযায় কিন্তু আমি খৰিচা খাওঁ মানে তেতিয়া আৰু অলপ বেছি টেষ্টি হয় তো সেইকাৰণে দিছোঁ যিহেতু বিলাহী আছে বিলাহী আপোনালোকে যদি কম খায় তেতিয়াহ'লে কমায়ো দিব পাৰে সেইটো হিচাপত দিব লাষ্ট খৰিচাখিনি মই দি দিলোঁ এইখিনি এতিয়া উতলিবলৈ দিম মই অলপ দেৰিলৈকে অলপ মানে পানীটো আৰু অলপ শুকাবলৈ দিম আৰু এতিয়া পানীটো শুকোৱা দেখিছে এতিয়া মই ইয়াত দিম জালুক অকণমান জালুকটো মই আগত নাই দিয়া গেলেকি গোন্ধটো গুচি যায়গৈ তেতিয়া জালুকৰ সেই গোন্ধটো খাই ভাল লাগে তো জালুক দিলোঁ অলপমান ধনিয়া দিলোঁ আৰু ইয়াত মই এতিয়া নৰ্মেল ধনিয়া দিছোঁ কিন্তু নগা ধনিয়া হ'লে বেছি ভাল লাগে যোনটো মান ধনিয়া বুলি কৈছে সেইটো দিলে বহুত টেষ্টি লাগে খাই গোন্ধটো সেইটো সেই লগত খুন্দি দিব লাগে তো ইয়াত অলমষ্ট হৈ গ'ল অঁ আহিছোঁ বেটা তো এইখিনি হৈ গ'ল এতিয়া অলমষ্ট আৰু 5 মিনিট উতলিব দিম তাৰপিছত নমাই দিম আৰু এইখিনি এতিয়া হৈ গ'ল মই নমাই দিছোঁ আৰু আপোনালোকে কিমানটো খায় সেইটোৱে ক'লো নহয় ইয়াতকৈ পনীয়া খায়নে বা কম খায় সেইটো আপোনালোকৰ ওপৰত কথা দেই সেইটো কোনো তেনেকুৱা কথা নহয় যে এনেকুৱাই হ'ব লাগিব আমি অকণমান মানে ধৰক জোল খাম বুলি কৈছোঁ যে সেইকাৰণে কৈছোঁ চবতে আৰু আজি চিকেনৰ কাৰী ফিছ কাৰী চব আৰু মানে যিহেতু ৰেষ্টুৰেণ্ট বন্ধ গম পাইছে তো সেইকাৰণে বনাইছোঁ আৰু একদম গৰম হৈ আছে মাছখিনি নমালোঁ তাৰপিছত ইয়াত দিম মই এতিয়া আকৌ ধনিয়া এতিয়া ভাত নাখায় হেনো অলপ দেৰিকৈ খাব তো সেইকাৰণে মই এতিয়া চাৰ্ভ নকৰোঁ উলিয়াই ল'লোঁ আৰু গোটেইখিনি তো ফাইনেলি মই প্ৰথমতে চাহকাপে খাওঁ গাটো ধুওঁ তাৰপিছত ভাতটো খাম আৰু হৈ গ'ল ইয়াত দেখিব পাৰিছে মাছটো খুব ধুনীয়াকৈ সিজিলে সব বন্ধ বন্ধ ভাতটোৱে খাই লওঁগৈ আৰু ভাবিছোঁ ভাত খোৱা আৰু তাৰ বাহিৰে বেলেগ একো কাম নাই নহয় আৰু খা উঠ বাহিৰৰ ভিতৰ বছ গেটৰ বাহিৰত নহয় আৰু এতিয়াতো ভেকচিনো লৈ ল'লোঁ আৰু গৰমে গৰমে ভাতটো খাওঁ বোলা ভাল লাগিব কিবা চিন্তা কৰি আছে এজনীয়ে ৰেগনাৰ চিঞৰি আছে বাহিৰত আছে ৰেগনাৰ ওচৰত যাবি নেকি ৰেগনাৰ ওচৰত বহি থাক বহি থাক বহি থাক চা তোৰ যে তোৰ তোৰ ফুটটো চাওঁ তোৰ ফুটটো তোৰ ফুটটো যোৱাই নাই এতিয়ালৈকে যোৱাই নাই
খং তাই খেলিবলৈ বিচাৰিছে। শুই থাক। ৰেগনাই আকৌ মাতি আছে, তাই সেইকাৰণে কৈছে দি দিব। ৰেগনাৰ আছে বাহিৰত, ৰেগনাৰ আছে এছনে, ৰেগনাৰ আছে বাহিৰত। আহ আহ বহি থাক, গুড নাইট কৈ দে সবকে, গুড নাইট, গুড নাইট, বাই বাই কৈ দে। মই তোমাক নাই লোৱা বাৰু, তোমাৰ মুখখন নাই লোৱা বাৰু দেখা। সেয়া তাই নোমখিনি সৰি আছে ন, সেইকাৰণে দিগদাৰ হৈ আছে। নাই দেখো দাদাক, নাই দেখো, অকল দেখা দাদা ন। দাদাৰ লগত শুবি নি আজি, দাদাৰ লগত শুবি নি, শুবি। বহুত জোৰ বৰষুণ দিছে। আজি ভাত কেইটামান বেছিকে লাগিব ন, যোনটো খাওঁ টেষ্ট বেছি, যোনটো মন যায় সেইটোকে খোৱা। অঁ প্ৰথমতে মাছটো খাইছোঁ, মাছটো খাই বইলটো টেষ্ট বেছি দেই। অঁ মজা, অকণমান নিমখ লাগিব। অঁ মই নিমখ কম দিছোঁ, মানে ধুনীয়া হ'ব। অঁ অ'কে, তাৰ গোন্ধ। আৰু চিকেনখিনিতো মানুহে নৰ্মেলি খায়, চ' সেইকাৰণে নকওঁ বাৰু। ঠিক আছে, তুমি খোৱা তেন্তে। ভাত দিব লৈছা সিহঁতক? অঁ ঠিক আছে, হ'ব দি লোৱা। খাই বৈ আজৰি হ'লো আমি। তুমি কেনেকুৱা পালা আজি? আজি একদম গাঁও বহুত পুৰণা কিবা গাঁৱত বনোৱা হেৰি যে লোহাৰ হেৰি কেৰাহীত বনোৱা যে জুইত তেনেকুৱা লাগিলে। খৰি জুইত বনোৱা যেন বেছি ভাল লাগিলে। জুইখন আৰু বাকীটো এনেই আৰু লোকেল চিকেন একে সবেই খাব। খৰি জুইত বনোৱাটো ভাল লাগিলে, সেইটো ব্যৱস্থা কৰিম পিছত নিজৰ ঘৰলৈ। এতিয়া কোৱাটাৰ এতিয়া কোৱাটাৰত এইবোৰ বহুত প্ৰব্লেম হয়, তথাপিও যিমানখিনি আছে চিষ্টেম আছে, কিন্তু এতিয়া তোমাৰ বৰষুণ দি আছে নে খৰি জুইৰ পিছত টিভি আছে। কেমেৰা লৈ পিনে কাম কৰি থাকিবলৈও দিগদাৰ হয় বহুত। চ' আজি মোৰ ৰেচিপি দুটা কেনেকুৱা পালে মোক জনাব নাপাহৰিব কমেণ্ট চেকশ্যনত, আৰু লগতে লাইক শ্বেয়াৰ আৰু বেল আইকনটো দবাই দিব যাতে আমাৰ এনেকে আৰু নতুন নতুন ভিডিঅ' মানে দি থাকিব পাৰোঁ। আৰু আপোনালোকৰ মৰম আৰু আশীৰ্বাদটোৱে মেইন লাগে। বেলেগ হয়, কিন্তু এনেই মোৰ ঘৰত বনোৱা সদায় হয় যে এওঁটো বিশেষকে একদমে নাখায়। সেইকাৰণে ছাবস্ক্ৰাইবটো কৰিবলৈ কৈছোঁ, আৰু লগতে বেল আইকনটো দবাই দিব। বেল আইকনটোকে দবাব কৈছোঁ, তেতিয়া আমাৰ নতুন নটিফিকেশ্যনখিনি আপোনালোকে পাই থাকিব। কেলেকি যিহেতু মই কেতিয়াবা ব্লগ কৰোঁ কেতিয়াবা নকৰোঁ, মানে কেতিয়াবা সময় নাপালে দুদিন বা তিনিদিনৰ মই যেতিয়াই মন যায় কৰোঁ, তেতিয়া আপোনালোকে গম পাব মানে যে মই কেতিয়া কি দিছোঁ। তেন্তে আজিলৈ আহোঁ, বাই বাই, টাটা, গুড নাইট, লাভ ইউ অল, বাই।